হয়। আজিৰ প্ৰথম প্ৰশ্নটো হৈছে ভাৰতীয় সংবিধানৰ আত্ম অনুচ্ছেদত কিমান সংখ্যক ভাষা তালিকাভুক্ত? মনত ৰাখিব ইয়াৰ ৰাইট অপচন হ'ব অপচন নম্বৰ গ। ভাৰতীয় সংবিধানৰ আত্ম অনুচ্ছেদত 22 সংখ্যক ভাষা তালিকাভুক্ত, অপচন গ ইজ দ্য ৰাইট অপচন হ'ব। পৰৱৰ্তী প্ৰশ্নটো হৈছে কামাখ্যা মন্দিৰৰ সন্মুখত থকা সৰু পুখুৰীখনৰ নাম কি? হয়, বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। ইয়াৰ ৰাইট অপচন হ'ব অপচন নম্বৰ গ, সৌভাগ্য কুণ্ড। কামাখ্যা মন্দিৰৰ সন্মুখত থকা সৰু পুখুৰীটোৰ নাম হৈছে সৌভাগ্য কুণ্ড, অপশ্যন গ হৈ যাব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 3, চুতীয়া ৰাজ্য প্ৰতিষ্ঠা কৰিছিল? হয়, ইয়াৰ ৰাইট অপচন নম্বৰ ক, বীৰপাল। বীৰপালে চুতীয়া ৰাজ্য প্ৰতিষ্ঠা কৰে, চ' অপশ্যন ক ইজ দ্য ৰাইট অপচন, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 4, অসম ইয়াৰ বুক কিতাপৰ লেখক কোন? আপোনালোকে ধৰিব পাৰিছে ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ ক, শান্তনু কৌশিক বৰুৱা। শান্তনু কৌশিক বৰুৱা হৈছে আসাম ইয়াৰ বুক কিতাপৰ লিখক, অপশ্যন ক হৈ যাব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 5, কোন বছৰত বংগ বিভাজন বাতিল কৰা হৈছিল? হয়, মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ ক, 1911 চনত। 1911 চনত বংগ বিভাজন বাতিল কৰা হৈছিল, চ' অপশ্যন গ ইজ দ্য ৰাইট অপচন। আৰু বংগ বিভাজন হৈছিল 1905 চনত, আপোনালোকেতো জানেই। নেক্সট প্ৰশ্নটো হৈছে 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যাৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰত কিমান গৰাকী? হয়, ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ খ, 397। 397 হৈছে 2001 চনত লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যাৰ ঘনত্ব, অপশ্যন খ হৈ যাব শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্নটো হৈছে প্ৰাকৃতিক বিশ্ব ঐতিহ্যৰ স্থান পোৱা অসমৰ ৰাষ্ট্ৰীয় উদ্যান দুখনৰ নাম কি? হয়, বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ঘ, কাজিৰঙা আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যান। বন্ধুসকল মনত ৰাখিব 1985 চনত ইউনেস্কোয়ে কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে ৱৰ্ল্ড হেৰিটেজ ছাইট হিচাপে স্বীকৃতি দিয়ে, আৰু সেই একে বছৰতে 1985 চনতো মানাহ বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে স্বীকৃতি দিয়ে। চ' প্ৰশ্নটো বহুত ইম্পৰ্টেণ্ট হয়, আপোনালোকে ভালকৈ চাই ল'ব। নেক্সট প্ৰশ্নটো হৈছে অৰুণাচল প্ৰদেশত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? হয়, ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ ক, দুখন। অৰুণাচল প্ৰদেশত দুখন ৰাষ্ট্ৰীয় উদ্যান আছে, চ' অপশ্যন ক ইজ দ্য ৰাইট অপচন। বন্ধুসকল এইখিনিতে আপোনালোকৰ ওচৰত এটা সৰু অনুৰোধ, আপোনালোকে যদি আমাৰ চেনেলটো আজি প্ৰথমবাৰ ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকেও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। যদি ভাল পায় আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ আৰু লাইক কৰিবলৈ নাপাহৰিব। আমি পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। কুৱেশ্যন নম্বৰ 9, হাজোৰ মণিকূট পাহাৰত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল? হয়, ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ গ, ৰঘুদেৱ নাৰায়ণ। ৰঘুদেৱ নাৰায়ণে হাজোৰ মণিকূট পাহাৰত অৱস্থিত হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ কৰে, অপশ্যন গ হৈ যাব শুদ্ধ উত্তৰ। কুৱেশ্যন নম্বৰ 10, ৰংঘৰ কোন পাহাৰত অৱস্থিত? হয়, বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়, মনত ৰাখিব ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ক, কাকডুঙা। কাকডুঙা পাহাৰত ৰংঘৰ অৱস্থিত, অপশ্যন ক হৈ যাব শুদ্ধ উত্তৰ। নেক্সট প্ৰশ্নটো হৈছে ভাৰতত আৰম্ভ হোৱা প্ৰথম প্ৰকল্পটো হৈছে? হয়, ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ ক, ভাংৰা নাংগল প্ৰকল্প। ভাৰতত আৰম্ভ হোৱা প্ৰথম নদী প্ৰকল্পটো হৈছে ভাংৰা নাংগল প্ৰকল্প, অপশ্যন ক ইজ দ্য ৰাইট অপচন। নেক্সট প্ৰশ্নটো হৈছে সংবিধানৰ কোনটো অংশত মৌলিক অধিকাৰসমূহ সন্নিৱিষ্ট কৰা হৈছে? হয়, ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ গ, 4নং অধ্যায়ত। 4নং অধ্যায়ত আমাৰ ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰসমূহ সন্নিৱিষ্ট কৰা হৈছে, মনত ৰাখিব অপশ্যন গ হৈ যাব শুদ্ধ উত্তৰ। আৰু আজি আমাৰ অন্তিম প্ৰশ্নটো হৈছে কোন বছৰত চৌৰি চৌৰাৰ যুদ্ধ সংঘটিত হৈছিল? বন্ধুসকল প্ৰশ্নটো অলপ টাইপিং মিষ্টেক হ'ল, ক্ষমা কৰিব। ইয়াৰ ৰাইট অপচন হ'ব অপশ্যন নম্বৰ ঘ, 1539 চনত। 1539 চনত চৌৰি চৌৰাৰ যুদ্ধ সংঘটিত হৈছিল। আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে কিছু অলপ সহায় কৰিব পাৰিছোঁ। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিবলৈ নাপাহৰিব। পুনৰ নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ। থেংক ইউ ফৰ ৱাচিং, জয় অসম।